নেৰা নেপেৰা বৰষুণ এইকেইদিন ক'ত কেনেকুৱা পানী হৈছে অকণমান চাই আহোঁ পথাৰবিলাকত আৰু পুখুৰীত। এয়া মই গাঁৱত সেনেকৈ নাথাকোঁ যে এনেকুৱা ক'ত কেনেকৈ পানী হৈছে মই দেখা পোৱাই নাই বহু বছৰ গুৱাহাটীৰ পানী দেখা পাইছিলোঁ। এতিয়া ভাবিছে ইয়াত তলা চলা মাৰি ল'লোঁ সৰু লগত যাব দুইটাই অকণমান ওলাই যাম আৰু। এয়া যাব ওলাইছোঁ অকণমান বৰষুণ দিছে ছাতি লৈ পেলাই হ'লেও চাই আহিম ক'ত কিমান পানী হৈছে। এতিয়া গৈ থাকোঁ। ঘৰৰ সন্মুখত দুটা ডাঙৰ পুখুৰী আছে একদম ভৰ্তি হৈ গৈছে আৰু যদি আজি মাৰে নহয় পানী বাগৰি যাব। এয়া চাওকচোন ইমান পানী হৈছে এই পুখুৰী ভৰ্তি হৈ গৈছে একদম। আৰু এটা ইফালে আছে এইখিনিও দেখাম মই সদায় এইটো পুখুৰীও পূৰা ভৰ্তি হৈ গৈছে চাওকচোন পূৰা ভৰ্তি হৈ গৈছে। মই ছাতি লৈ লৈ মানে চাব আহিছোঁ আৰু পূৰা ভৰ্তি হৈ গৈছে। মই ছাতি লৈ লৈ আহিছোঁ সৰু ননন্তৰ ঘৰত তাইৰ লগত অকণমান ওলাই যাম আৰু চাই আহিম। পূৰা পানীয়ে পানী চব পথাৰবিলাকত একদম সাগৰৰ দৰে হৈছে। এয়া ইহঁতৰ ঘৰ পালোৱে বা পুখুৰী একদম ভৰি গৈছে একদম। এতিয়া খান্দি দিছোঁ তাতে সূৰ্য অঁ তাতে চেপাটো পাতি দিবা চেপাটো তাতে মাজত পাতি দিবা দে পুখুৰীৰ কিজানি মাছে ওলাই যাব নোৱাৰিব তাতে লাগি যাব না ননহঁতৰ পুখুৰীটো বাগৰি গৈছে সেইটো কাৰণত এয়া সেইখিনি দি চেপা পাতি থৈ দিছে। ময়ো বহু বছৰ এনেকৈ চেপা পতা দেখা নাছিলোঁ এই সৰুতে দেখিছিলোঁ আৰু বহু বছৰ দেখা নাছিলোঁ সেইটো কাৰণত মই ভাবিলোঁ ভিডিঅ' কৰি থৈ দিওঁ। এয়া খান্দি আছে কেনেকৈ পানীবিলাক গৈ আছে। এতিয়া ৰাতি চাই কালি পুৱা চাবা পথাৰত আহি আছোঁ। আমাৰ ইয়াতে ৰাস্তাত পানী হোৱা নাই এনেই পথাৰত হৈছে এয়া পথাৰবিলাকত চব পানী হৈছে ৰাস্তাত হোৱা নাই কিন্তু আমাৰ এইখিনিত পূৰা এয়া আমি অকণমান ওলাই আহিছোঁ পথাৰৰ ফালে ভাবিছোঁ চাওঁ আৰু পানীখিনি। এয়া এতিয়া আমি পথাৰৰ মাজত চাৰিওফালে পানী কিন্তু ৰাস্তাত উঠা নাই আমাৰ এইখিনি সেইখিনি কি ধুনীয়া পানী হৈছে আহাচোন একদম এইখিনি পূৰা ধাৰ হৈছে একদম বৈ গৈছে এইখিনিত পানী। এয়া এয়া নলা এটা আছে একদম পানী বৈ গৈছে পানী। সিহঁতে মাছ পাতিছে নেকি না এই মাছ ধৰাৰ কাৰণে পাতিছে ন সেয়াতে এয়া মাছৰ কাৰণে সেইখন হেৰি পাতি থৈ দিছে আঁঠুৱা দেখোন আঁঠুৱা পাতিছে এইফালে সৰু সৰু মাছ গৈছে কেইটা মানে এইকেইটা এইকেইটা একদম সৰু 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 মাছ একদম কিমান জ্বৰত আহিছে চচোন পানীখিনি পূৰা জ্বৰত আহিছে এইবিলাক মহুকাৰ গছ হোৱাই নাই হ'বহে আৰু ন ময়ো ওচৰতে অকণমান খোজকাঢ়িলোঁ পানীৰ মাজে মাজে বেছি আগলৈকে যোৱা নাই আগত বহুত পানী আছে সেইটো কাৰণত এইখিনিতে অকণমান খোজকাঢ়িলোঁ এইফালে চাওকচোন ল'ৰাবিলাকে এয়া মাছ মাৰি আছে
এইবিলাকে এইখন পথাৰত বেছি পানী হৈছে চাৰিওফালে ইয়া চাৰিওফালে গোটেই পানীয়ে পানী ভিডিঅ'টো শেষলৈকে চাই যাওক ইয়া মই দেখাই আছোঁ গোটেই পানীয়ে পানী আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক মই আপোনালোকক গোটেইখিনি দেখাই যাম এয়া চাওকচোন কেনেকুৱা পানী হৈছে ইয়াৰ গৰু ছাগলীবিলাকৰ কেনেকুৱা অৱস্থা হৈছে কাৰণ মানুহৰ পিছফালৰ ঘৰবিলাকতো উঠিছে সেইটো কাৰণত চব ৰাস্তাত আনিছে গৰু ছাগলীবিলাক এয়া মই ভিডিঅ'টো আপোনালোকক শেষলৈকে চাই যাব ভিডিঅ'টো দেখাই যাম আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাম এয়া আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক এইখন পথাৰত পূৰা মানে পানী হৈছে এইখন পথাৰত একদম বহুত পানী হৈছে চাৰিওফালে পানীয়ে পানী পানীয়ে পানী এয়া আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক